If x is equal to 5 plus 2 root 6, then root x minus 1 by root x is. Here value kiman hobo to liya lakse. So x or value amak diya ase 5 plus 2 root 6. Hane? So ami ki korim? Prothome amak di thoa value to square kori dim. Eto root x minus 1 by root x diya ase. Yak ami prothome whole square kori dim. X minus plus 1 by x minus 2 root x into 1 by root x. To a minus b সূত্ৰত ভাগি যাব গতিকে a root x আৰু root x কাট খাই যাব আলটিমেটলি ভ্যালুটো কি থাকিব x plus 1 by x minus 2 থাকিব x ৰ ভ্যালুটো আমি কি পাইছো 5 plus 2 root 6 গতিকে লিখি দিম ইয়াত 5 plus 2 root 6 plus 1 by divided by 1 divided by 5 plus 2 root 6 minus 2 যেহেতু তলত এটো এটা অপরিমেয় সংখ্যা অর্থাৎ ইরেশনাল নাম্বার আছে গতিকে আমি হৰ পরিমেয় কৰিব লাগিব অর্থাৎ কৰিব লাগিব আমি ৰেশনাল কৰিব লাগিব তো ৰেশনালাইজেশন কেনে কৰি দিয়া হয় যে এনেকে যদি লিখা হয় 1 plus 5 2 root 6 তে হৰ পরিমাণকৰণ কৰিবলৈ গলে কি কৰিম আমি তল ওপৰে তলে ইয়াৰ কনজুগেটটো মাল্টিপ্লাই কৰিম 5 plus 2 root 6 সব কৰিম 5 minus 2 root 6 এ মাল্টিপ্লাই কৰি দিম ঠিক আছে তে তলত মাল্টিপ্লাই কৰিলে ওপৰটো আমি মাল্টিপ্লাই কৰিব লাগিব যাতে আমাৰ ভ্যালুটো ব্যালেন্স হৈ থাকক নেক্সট কি কৰিম আমি দেখা পাইছো যে a plus b multiply a minus b তো a plus b into a minus b ফৰ্মুলাটো কি আছিল যে a square minus b square গতিকে 5 5 গুণ কিমান হ'ব 25 minus b square হলে 2 root 6 into 2 root 6 কিমান হ'ব 2 দুগুণ 4 root 6 into root 6 কৰিলে 6 6 গুণ 24 অৰ্থাৎ 24 আহিব আৰু ওপৰৰ ভ্যালুটো কি থাকিব -5 minus 2 root 6 25 minus 24 কৰিলে 1 আৰু ওপৰত আছে কিমান 5 minus 2 root 6 আৰু আলটিমেটলি ভ্যালুটো আহিব 5 minus 2 root 6 so 1 by 5 plus 2 root 6 ৰ জায়গাত আমি 5 minus 2 root 6 ডাইৰেক্ট বহাই দিব পাৰিম মানে আমাৰ যেহেতু এই ভ্যালুটা পাই থোৱা আছে এই ভ্যালুটো জায়গাত আমি কি পাতিম 5 minus 2 root 6 এই ভ্যালুটো পাই দিম গতিকে কি হ'ব 5 plus 2 root 6 plus 5 minus 2 root 6 আৰু লাষ্টত আছে minus 2 2 root 6 পজিটিভত আছে এইটো 2 root 6 নিগেটিভত আছে কাট খাই যাব 5 plus 5 minus 2 তাৰমানে 5 পাছে 10 10 ডবল থাকিল 8 এটো ভ্যালুটো হ'ল 8 সো কি হৈছে আমি উলিয়াইছিলো a স্কয়াৰ টার্মটোৰ ভ্যালুটো root over root x minus 1 by root x whole square ভ্যালু কিমান পালো আমি 8 পালো হলনে গতিকে আমাক উলিয়াবলৈ কৈছে কি root x minus 1 by root x গতিকে কি হ'ব ইয়াত যদি আমি উলিয়াও root x minus 1 by যদি root x ৰ ভ্যালুটো উলিয়াও তেতিয়া হলে আমাৰ কি হ'ব square root of 8 উলিয়াব লাগিব square root of 8 ৰ ভ্যালু কিমান হয় 2 root 2 2 root 2 হৈছে square root of 8 ৰ ভ্যালু গতিকে 2 root 2 হ'ব আমাৰ এনসাৰটো